নমস্কাৰ বন্ধুসকল, আমাৰ এই ইউটিউব চেনেলটো আপোনালোকক স্বাগতম জনাইছোঁ। ফ্ৰেণ্ডছ, আজি মই এটা হোম থিয়েটাৰ আনবক্সিং কৰিম আৰু হোম থিয়েটাৰটোৰ আনবক্সিংটো চাবলৈ এই ভিডিঅ'টোত সকলোকে চাই থাকোঁ। তেন্তে বন্ধুসকল, আমি হোম থিয়েটাৰটো আনবক্সিং কৰোঁ। এই হোম থিয়েটাৰটো হ'ল এনকৰ EK208BP হোম থিয়েটাৰ। তেন্তে বন্ধুসকল, হোম থিয়েটাৰটো আনবক্সিং কৰোঁ। মই এতিয়া হোম থিয়েটাৰটো লৈ আহিলোঁ আৰু এই হোম থিয়েটাৰটো মই এতিয়া আনবক্সিং কৰিম। এইটো মই আগতে একবাৰ খুলিছোঁ, সেইকাৰণে আকৌ ই আনবক্সিং কৰি আপোনালোকে একবাৰ দেখাই দিওঁ বুলি ভাবিছোঁ। তেন্তে বন্ধুসকল চাই থাকোঁ। এইটো হৈছে এনকৰ EK208BP ব্লুটুথ হোম থিয়েটাৰ। এইটো মই খোলাই আছে, দেখাই দিওঁ। প্ৰথমতে আপোনালোকে ইয়াত পাব বহুত ধৰণৰ ৰিমোট আৰু কেবল পাব, আৰু এইবিলাক কেবল আৰু এইবিলাক কেবল পাব। তাৰপিছত আপোনালোকে ছাউণ্ড ছিষ্টেম পাব। ছাউণ্ড ছিষ্টেমকেইটাৰো কোৱালিটি অলপ কোৱালিটি ভালেই। এইটো 2500 টকাৰ ভিতৰত আপোনালোকে পাই যাব পাৰিব। এইটো এনকৰ বুলি লিখাই আছে। এনেকৈ যোৱাৰ পিছত এইটো এটা শিকা আহিব, 2.1 চেনেলৰ হয়। আৰু এইখন মই অলপ আঁতৰাই লৈ লোৱা হৈছোঁ। এতিয়া আমি পাম এই মেচিনটো। এইটো হৈছে কম্পিউটাৰ মেচিনটো। এইবিলাক বিভিন্ন ধৰণৰ কেবল খোৱা পাৰি। ইয়াত এইডাল হৈছে মেইন আৰু ইয়াত এইকেইটা হৈছে চুইচ, এইটো অফনৰ চুইচ। আৰু ইয়াত এনে বেলেগ একো বেলেগ নাই। ছাউণ্ড কোৱালিটিও ভালে আৰু কিনিলে আপোনালোকে এইটো কিনিব পাৰিব। ইয়াত আপোনালোকে দেখা হৈছে ইয়াত পেন টাইপ খোৱা পাৰি, ইয়াত মেমৰি খোৱা পাৰি, আৰু ইয়াত বেছৰ আৰু এইটো এইটো ট্ৰেভেলৰ আৰু এইটোহে বেছৰ। ইয়াত আপোনালোকে এইটো গান চেঞ্জ কৰিব পাৰিব, এনেকুৱা এইটো হোম থিয়েটাৰ। আৰু বেলেগ একো আৰু নাই। তেন্তে বন্ধু, এইটো 2500 টকাৰ ভিতৰত এইটো আপোনালোকে পাই যাব। হোম থিয়েটাৰটো ভালেই ছাউণ্ড কোৱালিটি। তেন্তে আজিলৈ ইমানে। যদি ভিডিঅ' ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব সকলো কৰি দিব। তেন্তে।